অমৃত বৃক্ষ আন্দোলনৰ ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হৈ গৈছে অমৃত বৃক্ষ আন্দোলনত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব মোবাইল ফোনৰ জৰিয়তে আত্মসিকৰ মহিলাসকলে নাইবা যিসকলে আশাকৰ্মী আছে সকলো মহিলাই সকলো ধৰণৰ মানুহে ইয়াতে কিন্তু কৰিব পাৰিব স্কুল কলেজ যিকোনো অনুষ্ঠানেই হওক ইয়াতে কিন্তু কৰিব পাৰিব ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব চাই লওক ইয়াৰ বাবে প্ৰথমত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি অমৃত বৃক্ষ আন্দোলন এইখিনি লিখি চাৰ্চ কৰিলে এনেকৈ আহি যাব নাইবা আপোনালোকে এ বি এ ডট আছাম ডট জি বি ডট ইন এইখিনি লিখি চাৰ্চ কৰিলে এনেকৈ আহিব এতিয়া হুচৰুত থ্ৰী লাইন লক্ষ্য কৰিব পাৰিব ইয়াতে ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত ইয়াতে চাওক যিসকলে আগতে কৰিছে ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব ৰিনিউৱেল ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে পৰৱৰ্তী পেজটো এনেকৈ খোল খাই যাব এতিয়া ইয়াতে ৰেজিষ্ট্ৰেশ্যন ৰিনিউৱেল প্লিজ কমপ্লিট দ্য ফ্লয়িং ইয়াতে ডিটেইলছ কোৱা আছে মোবাইল নম্বৰ বহুৱাই দিব লাগিব আগতে যিটো মোবাইল নম্বৰ আছিলে মোবাইল নম্বৰ বহুৱাই যিটো জেনেৰেট অ' টি পি পাব তলত চাওক ৰঙাকৈ আছে জেনেৰেট অ' টি পি ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে অ' টি পি বহাই ছাবমিট অপশ্যনত ক্লিক কৰিব যেতিয়াই ক্লিক কৰি দিব চাৰ্চ ৰিজাল্ট আহিব ইয়াতে চাওক ফুল নেম আপোনাৰ নেমটো কিন্তু আহিব তাৰপিছত ফুল এড্ৰেছটো কিন্তু আপুনি লক্ষ্য কৰিব পাৰিছে ইয়াতে আহি গৈছে চ' এনেকৈ অহাৰ পিছত আপুনি ৰিনিউ পাব জাষ্ট ৰিনিউ অপচনত ক্লিক কৰিব লাগিব ৰঙাকৈ ৰিনিউ আছে ৰিনিউ অপশ্যনত যেতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ইয়াতে এনেকৈ পাব বাঢ়িব ৰিনিউৱেল ছাকচেছফুল চাওক ইয়াতে লিখা আছে প্লিজ ফাইণ্ড ভেলু দ্য ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ফৰ ফিউচাৰ ৰেফাৰেঞ্চ আপুনি ফিউচাৰৰ কাৰণে এই তলত যিটো ৰিজিষ্ট্ৰেশ্যন নাম্বাৰ আছে ইয়াতে ৰাখি দিব নাইবা স্ক্ৰীণশ্বট মাৰি আপুনি ৰাখি দিব নাইবা নোট কৰি ৰাখিব এতিয়া লগ ইন নাও পাব লগ ইন নাৱত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো বহাই দিব লাগিব বহাই দিয়াৰ পিছত আপুনি ক্লিক হেয়াৰ টু গেট ওৱান টাইম পাছৱৰ্ডত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনাৰ যি ৰেজিষ্টাৰ মোবাইল আছে মোবাইলত অ' টি পি আহি যাব চাওক এটা আহি গৈছে অ' টি পিটো আপুনি অ' টি পিৰ ঠাইত বহুৱাই দিব লাগিব চাওক অ' টি পিৰ ঠাইত মই বহুৱাই আছোঁ যেতিয়াই বহুৱাই দিব তাৰপিছত আপুনি লগ ইন পাব লগ ইন অপশ্যনত জাষ্ট ক্লিক কৰিব লাগিব যেতিয়াই লগ ইন কৰিব লগ ইন হোৱাৰ পিছত আপোনাৰ মোবাইল ফোনত এনেকুৱা ইণ্টাৰফেচ অ'পেন হ'ব লগে কৰিব পাৰিছে ইয়াতে সকলো ডিটেইলছ কিন্তু ওলাই আহিছে এতিয়া তলত আহিব স্ক্ৰল ডাউন কৰি তলত আহি যাব চাওক ইয়াতে আপডেট ৰেজিষ্ট্ৰেশ্যন পাই যাব ৰঙাকৈ আপডেট ৰেজিষ্ট্ৰেশ্যন ডাটা ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এনেকৈ আহি যাব আকৌ আপুনি ইয়াৰ পৰা আপোনাৰ যিসমূহ আপুনি য যোনটো চিলেক্ট কৰি আছিলে সেইটো আপুনি চাই দিব এতিয়া আপুনি তলত আহিব লাগিব তলতে ইয়াৰ পৰা আপোনাৰ যি ক'ৰ পৰা আপুনি গছপুলি সেই লৈছে আপুনি সেইসমূহত চিলেক্ট কৰিব লাগিব চ' চিলেক্ট কৰাৰ পিছত আপোনাৰ যিকোনো এখন উপযুক্ত নুঠি আপুনি বেংক একাউণ্ট নাম্বাৰ সেইটো আগতে আছে ছয় নেকি আপুনি সম্পূৰ্ণ কৰিব লাগিব আশা কৰিম ভিডিঅ'টো আপোনালোকৰ বহুত হেল্প লৈছে সেই আপুনি যিমান পাৰে ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব আৰু পৰৱৰ্তী ভিডিঅ' বনাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু পে'জটো ফ'ল' কৰি ৰাখিব ধন্যবাদ